এই পুতলাটো দেখাত অলপ ভয় লগা যদিও ইয়াক তৈয়াৰ কৰি খুব ভাল লাগিব ইয়াত এখন ডাঠ কাগজৰ ওপৰত যিমান সাৰ আছে সকলোবোৰৰে ছবি বনোৱা আছে এইখন এখন ডাঠ কাগজ ইয়াত কামি সাৰ লাওখোলা হাতৰ সাৰ ভৰিৰ সাৰ সকলোবোৰ বনোৱা আছে এতিয়া প্ৰথমতে তুমি সকলোবোৰ সাৰ ডাঁত কাগজখনৰ পৰা কাটি উলিয়াই লোৱা তাৰপিছত প্ৰতিটো সাৰৰ জোখত সৰু কেচিৰে ভালদৰে কাটি লোৱা

ইপিটি সিপিঠিকৈ লগাই দিয়া একেদৰে হাতৰ সাৰবিলাক ইপিঠি সিপিঠিকৈ লগাই দিয়া আৰু ইয়াৰ শৰীৰ অৰ্থাৎ কামিহাৰ আৰু লাওখোলা ইপিটি সিপিঠিকৈ আছে দেখুৱাৰ দৰে সাৰবিলাক সজোৱা ইয়াৰ পিছত কামিহাৰ আৰু জকাৰ মধ্য অংশত আঠা লগাই বাঁহৰ কাঠি এডালত কামিহাৰ আৰু জকাৰ আনটো অংশও লগাই দিয়া এই দুয়োটাৰে মাজত সামান্য লৰচৰ হব আৰু ইয়াৰ পিছত হাত ভৰিৰ হাড়বিলাক বেজী সূতাৰে জোৰা লগোৱা এতিয়া পোনপ্ৰথমে দীঘল বেজী এটাত সূতা ভৰাই ইয়াৰ মূৰত গাঁঠি মাৰি আৰু আনফালে গাঁঠি মাৰি দিবা ইয়াৰ দ্বাৰা হাড়বিলাক ঠিক কব্জাৰ দৰে লৰচৰ কৰিব পাৰিব এইটোৱেই ইয়াৰ মূল বিশেষ এতিয়া চোৱা হাত ভৰিবিলাক লৰিছে আৰু যেতিয়াই তুমি বাঁহৰ কাঠিডাল ধৰি অলপ জোকাৰি ঘূৰাই দিয়া জকাটো কলা শৈলী দেখাবলৈ আৰম্ভ কৰিব তুমি ইয়াৰ পৰা সাৰৰ বিষয়ে বহু কথা শিকিব পাৰিবা যদি কোনো এটা বস্তু তুমি ঘূৰাই থকা বস্তুটো বাহিৰলৈ যোৱাৰ প্ৰবৃত্তি হয় এই বিজ্ঞানৰ নিয়মটো তুমি শিকিবা